এখন নির্বাচনী মঞ্চ, মঞ্চত আছে তেজস্বী যাদব, ভাষণ দিছে নরেন্দ্র মোদীয়ে। ক'ত ঘটিল এই আচহুৱা ঘটনা জানিবলৈ চাওক আমাৰ এই প্ৰতিবেদন। বিহাৰৰ প্ৰাক্তন উপমুখ্যমন্ত্ৰী তথা আৰ জে ডি নেতা তেজস্বী যাদৱে বিহাৰৰ এখন নিৰ্বাচনী সভাত ভাষণ দিবলৈ থিয় হৈছে। কিন্তু আচৰিত ধৰণে জনতাক উদ্দেশ্যি কণ্ঠ ভাঙি আহিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। প্ৰধানমন্ত্ৰী মোদীয়ে মাথো কৈ গৈছে, মই আপোনালোকৰ পৰা মাত্ৰ 50 দিন বিচাৰিছোঁ, আপোনালোকে মোক 50 দিন দিয়ক। যদি 30 ডিচেম্বৰৰ পাছত মই আপোনালোকৰ সমস্যা সমাধান কৰিব নোৱাৰোঁ, তেন্তে আপোনালোকে মোক কাঠগড়াত থিয় কৰাব। দেশে মোক যি শাস্তি দিয়ে, সেই শাস্তি ল'বলৈ মই প্ৰস্তুত আছোঁ। পুনৰ মোদীয়ে কৈছে, মই আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ, দিল্লী চৰকাৰে 1,25,00,000 টকাৰ পেকেজ দিব, বিশেষ ৰাজ্যৰ মৰ্যাদা, বিশেষ গুৰুত্ব যিয়ে লাগে দিল্লীত নতুনকৈ গঠন হ'বলগীয়া চৰকাৰখনে সেইখিনি সুবিধা ইয়াত আগবঢ়াব। আকৌ প্ৰধানমন্ত্ৰীয়ে কৈছে, বস্তুৰ মূল্য দিনক দিনে বাঢ়ি গৈছে। কিন্তু প্ৰধানমন্ত্ৰীয়ে মূল্যবৃদ্ধিৰ মতো মানি ল'বলৈ প্ৰস্তুত নহয়। দেশত শিশু ভোকত কান্দি কান্দি শুবলগীয়া হৈছে, শিশুৰ অৱস্থা চাই মাকেও কান্দিছে। এইবাৰ আপোনালোকে ভোট দিবলৈ যাওঁতে চিলিণ্ডাৰটোক নমস্কাৰ জনাই যাব। তেজস্বী যাদৱ উঠি থকা মঞ্চত পুনৰ মোদীৰ কণ্ঠ এইদৰেই ভাঙি আহিল। तो गरीब क्या खाएगा, लेकिन प्रधानमंत्री महंगाई का मुंह बोलने के लिए तैयार नहीं है, महंगाई का मुंह बोलने के लिए तैयार नहीं। इनका अहंकार इतना है, महंगाई के लिए एक शब्द बोलने को तैयार नहीं है। मरो तो मरो, आपका नसीब। अरे गरीब के घर में चूल्हा नहीं जलता है, बच्चा रात रात रोता है, मां आंसू पी के सोती है, और देश के नेताओं को गरीब की परवाह तक नहीं। यह गरीबी का हाल कर दिया है। वोट करने जाए तो जरा घर में जो गैस सिलेंडर है ना, उसको जरा नमस्कार करके जाइए। गैस सिलेंडर छीन लिए इन लोगों ने, और गैस जिस प्रकार से महंगा कर दिया है, याद करके जाइए, गरीब को कुछ मुफ्त में दे दो, उसको चाहिए। आज वादा करता हूं, दिल्ली सरकार 1,25,00,000 रुपए का पैकेज देगी। स्पेशल स्टेटस की बात हो, स्पेशल अटेंशन की बात हो, जो भी करने की आवश्यकता होगी, दिल्ली में आने वाली नई सरकार उसकी वो प्राथमिकता होगी। यहाँ पर एक शुगर की चीनी की मिल थी, ताले क्यों लग गए भाई? गन्ना करने की खेती करने वाले किसान का क्या हुआ? एक गरीब आदमी को मुफ्त में 15-20 लाख रुपए भी मिल जाए, एक एक पाई हिंदुस्तान की वापस लाई जाएगी। मैंने सिर्फ देश से 50 दिन मांगे हैं, 50 दिन। अगर 30 दिसंबर के बाद कोई मेरी कमी रह जाए, कोई मेरी गलती निकल जाए, कोई मेरा गलत इरादा निकल जाए, आप जिस चौराहे में मुझे खड़ा करेंगे, मैं खड़ा होकर के देश जो सजा करेगा, वो सजा भुगतने के लिए तैयार। झूठ बोलो, बार बार झूठ बोलो। সকলো আচৰিত। প্ৰকৃততে কি হৈছে ঘটনাটো? প্ৰকৃততে ৰাষ্ট্ৰীয় জনতা দলৰ তেজস্বী যাদৱে নিৰ্বাচনী সভাখনত প্ৰধানমন্ত্ৰী মোদীয়ে আগতে দিয়া ভাষণবোৰ একেলগ কৰি জনতাক শুনাইছে। সেই ভাষণবোৰত প্ৰধানমন্ত্ৰী মোদীয়ে মূল্যবৃদ্ধি, মুদ্ৰাস্ফীতিকে ধৰি বিহাৰৰ বাবে বিশেষ পেকেজ ঘোষণা কৰাৰ কথা কৈছিল। কিন্তু সেই প্ৰতিশ্ৰুতিবোৰ এটাও পূৰণ নহ'ল। সেয়ে তেজস্বী যাদৱে সমবেত ৰাইজক সেই পুৰণি ভাষণবোৰ শুনাইছে, যাতে ৰাইজে মোদীৰ মিছা কথাবোৰ উপলব্ধি কৰে। তেজস্বী যাদৱে প্ৰধানমন্ত্ৰী মোদীৰ এই পুৰণি ভাষণবোৰ শুনাই কৈছে যে মোদীয়ে যিমানবোৰ প্ৰতিশ্ৰুতি দিছিল তাৰ এটাও ৰখা নাই। উল্লেখ্য যে বিহাৰক লৈ প্ৰধানমন্ত্ৰী মোদীকে ধৰি সমগ্ৰ বিজেপি নেতৃত্ব যথেষ্ট আশাবাদী। লোকসভা নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পৰা প্ৰধানমন্ত্ৰীয়ে বিজেপি, জে ডি ইউ, এইচ এ এম, এল জে পি আদি পাৰ্টীৰ প্ৰাৰ্থীৰ বাবে ভোট বিচাৰি বিভিন্ন নিৰ্বাচনী সভাত অংশ লৈছে। অহা 4 মে'ত পঞ্চমবাৰৰ বাবে নিৰ্বাচনী প্ৰচাৰত অংশ ল'বলৈ বিহাৰত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী।
প্রধানমন্ত্রী মোদী আর গৃহমন্ত্রী অমিত শাহর তৎপরতাতেই বিহারত নীতিশ কুমারে আরজেডির মিত্রতা ভঙ্গ করে পুনের বিজেপির সহযোগত সরকার গঠন করেছিল। বিহারের প্রাক্তন মুখ্যমন্ত্রী তথা নীতিশ কুমারের গুরু কর্পূরী ঠাকুরক ভারতরত্নরে সম্মানিত করে নীতিশ কুমারের সমর্থন পুনের আদায় করবলে সক্ষম হয়েছিল বিজেপি। কিন্তু সিটে বিপরীতে হল বিজেপির। বিহারের মুঠ চল্লিশ আসনক টার্গেট করে লৈছিল বিজেপিয়ে। কিন্তু প্রকৃতার্থত বিজেপিয়ে নীতিশ কুমারের সহায় পয়ার সলনি দল জেডিউক এক বোঝালহে পর্যবেক্ষিত হল বলে কব খোঁজে একাংশ রাজনৈতিক বিশ্লেষকে। নিউজ ডেস্ক রিপোর্ট, ডি ক্রস কারেন্ট।